আপোনালোক সকলোলৈকে আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ ইউটিউব চেনেললৈ আন্তৰিক অভিনন্দন জনালোঁ। আজি আমাৰ আলোচনাৰ বিষয় হ'ল ইংলিছ টাইপিং টিউটৰ। কম্পিউটাৰ শিক্ষা গ্ৰহণ কৰিবলৈ হ'লে প্ৰথমে ইংলিছ টাইপিঙত দক্ষতা অৰ্জন কৰিব লাগিব। কম্পিউটাৰ শিক্ষা গ্ৰহণৰ উদ্দেশ্যে সকলোৱেই টাইপিং শিকে, কিন্তু প্ৰতিজনে দ্ৰুতগতিত আৰু সঠিকভাৱে টাইপিং কৰিব নোৱাৰে। টাইপিঙৰ দক্ষতা উন্নত কৰিবলৈ হ'লে বা দ্ৰুতগতিত কীবোৰ্ড নোচোৱাকৈ টাইপিং কৰিবলৈ হ'লে আপুনি বৈজ্ঞানিক পদ্ধতিৰে টাইপিং শিকাৰ প্ৰয়োজন হ'ব। যি পদ্ধতিৰে টাইপিং শিকিলে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত আপুনি অনায়াসে নিৰ্ধাৰিত সময়ৰ ব্যৱধানত টাইপিং কৰিবলৈ সক্ষম হ'ব। আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লেনে? যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটোত ক্লিক কৰক। তেতিয়া আমাৰ দ্বাৰা প্ৰস্তুত কৰা কম্পিউটাৰ সম্পৰ্কীয় নতুন নতুন ভিডিঅ'সমূহ নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ইংলিছ টাইপিং টিউটৰ পাঠটো এটা খণ্ডতে বুজাই শেষ কৰিব নোৱাৰি, গতিকে আজি আমি প্ৰথম খণ্ডত ইংলিছ টাইপিং শিকিবৰ কাৰণে অতি প্ৰয়োজনীয় কিছু বিষয় আলোচনা কৰিম। ইয়াৰ পিছৰ খণ্ডসমূহত আমি কেনেকৈ টাইপিং কৰিব লাগে তাৰ আভাস দিম। আপোনালোকে পিছৰ খণ্ডসমূহ চালেই সুন্দৰকৈ টাইপিং কৰাৰ পদ্ধতিসমূহ জানিব পাৰিব। আজিৰ আলোচনাত কীবোৰ্ডৰ কীসমূহ কোনটো আঙুলি ক'ত পৰিব লাগিব তাৰ এখন ছবি দেখুৱাবলৈ যত্ন কৰিছোঁ। সদায় লক্ষ্য কৰিব, ইংলিছ টাইপিং কৰোঁতে ছবিত প্ৰদৰ্শিত হোৱা ধৰণে আপোনাৰ আঙুলিসমূহ পৰিব লাগিব। এই পদ্ধতিৰে আঙুলিসমূহ কীসমূহৰ ওপৰত পৰিলেই আপুনি পদ্ধতিগতভাৱে ইংলিছ টাইপিং শিকি পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব পাৰিব। সদায় এটা কথা মনত ৰাখিব, টাইপিং শিকাৰ সময়ত ডেস্কটপ কম্পিউটাৰ ব্যৱহাৰ কৰিব লাগে। লেপটপ ব্যৱহাৰ কৰিলেও অতিৰিক্তভাৱে এখন কীবোৰ্ড ব্যৱহাৰ কৰিব লাগে, কাৰণ লেপটপৰ কীবোৰ্ডখন মিহি আৰু কী বুটামখনসমূহ সৰু হোৱাৰ কাৰণে শিকাত অসুবিধা হ'ব আৰু আপুনি দ্ৰুতগতিত টাইপিং কৰাৰ অভ্যাস কৰাত অসুবিধাত পৰিব। ইংলিছ টাইপিং শিকিবৰ কাৰণে আপুনি নোটপেডত টাইপিং শিকিব লাগে আৰু টাইপিং কমেও 10 মিনিটৰ পৰা 15 মিনিটৰ ভিতৰত কৰিব লাগে। টাইপিং কৰাৰ সময়ত যিখিনি টাইপিং কৰিবলৈ লোৱা হয় সেই পাঠটো সময়মতে কৰিবলৈ যত্ন কৰিব লাগে। এই সময়ত আপুনি অনুভৱ কৰিব লাগিব যেন পৰীক্ষা এটা উত্তীৰ্ণ হ'বলৈহে বহিছে। সেই মনোভাৱেৰে টাইপিং কৰিলেহে আপুনি ক্ৰমান্বয়ে টাইপিং স্পীড বঢ়াবলৈ সক্ষম হ'ব। এটা কথা সদায় মনত ৰাখিব, বেকস্পেচ বুটামটো কমকৈ ব্যৱহাৰ কৰিব। বেকস্পেচ বুটামটো অধিক ব্যৱহাৰ কৰিলে আপোনাৰ টাইপিঙৰ স্পীড কমি যাব। আজি আমি ইংলিছ টাইপিং টিউটৰ পাঠটো ইমানতে সামৰিম। ইংলিছ টাইপিং টিউটৰৰ পিছৰ খণ্ডসমূহ নিয়মীয়াকৈ চাই থাকিব, তেতিয়া আপুনি ইংলিছ টাইপিঙত এগৰাকী পাৰদৰ্শী ব্যক্তি হৈ পৰিব। শেষত সকলোলৈকে পুনৰ অনুৰোধ, আমাৰ আৰোহণ কম্পিউটাৰ এডুকেশ্যনৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটোত ক্লিক কৰক। তেতিয়া আমাৰ কম্পিউটাৰ সম্পৰ্কীয় ভিডিঅ'সমূহ সময়মতে নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিবলৈ সক্ষম হ'ব।